হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ পুঠি মাছ খোলাত দিয়ে পিটিকা। এয়া চাওক, এইকেইটা পুঠি মাছ এইমাত্ৰ মাৰি আনিলে আৰু এই পুঠি মাছকেইটা মই আজি খোলাত দি পিটিকা বনাম। আৰু এতিয়া মই তাৱাখন গৰম দি দিছোঁ। আচলতে খোলাত দিব লাগে, কিন্তু খোলাখন ভাঙি থাকিল, সেইকাৰণে মই তাৱাখনে গৰম দি দিলোঁ। আৰু মই পৰিমাণ অনুসৰি মাছকেইটা নিমখ সানি ল'ম। মই যিহেতু মাছ বেছি নহয় অলপখিনি, মই মাছখিনি এনেকৈ ধুই পখালি লৈ আহিছোঁ। বাকলিও গুচা নাই আৰু ভিতৰৰ পেটুখিনিও পেলোৱা নাই। মই নিমখ মাখি লৈছোঁ মাছকেইটা। মই মাছকেইটা নিমখ সানি ল'লোঁ। মই এটা এটাকৈ গোটেইকেইটা মাছ তাৱাখনত দি দিলোঁ। আৰু এনেকৈ খোলাত দিয়া মাছ পিটিকা খাবলৈ বহুত টেষ্টি হয়। আৰু এয়া চাওক, মাছখিনিৰ পৰা তেল ওলাইছে। আৰু মই গেছ একেবাৰে ল' ফ্লেমত দিছোঁ। আৰু মাছখিনি মই এনেকৈ 1 মিনিট টাইম হ'বলৈ দিম। মোৰ 1 পৰা 1.5 মিনিট টাইম হৈ গৈছে। আৰু এতিয়া মই মাছকেইটা ওলটাই দিম। মাছখিনি যেতিয়ালৈকে নহ'ব তেতিয়ালৈকে লাগি থাকিব। আৰু যিহেতু লাগি থকা নাই আৰু ইফালৰ ছাইড হৈ গৈছে। আৰু এতিয়া মই মাছখিনি ওলটাই দিছোঁ। মাছখিনি বহুত গৰম, সেইকাৰণে মই চামুচেৰে ওলটাই দিছোঁ। আৰু এইফালৰ চাইডৰখিনি মই 1 পৰা 1.5 মিনিট টাইম হ'বলৈ দিম। আৰু 1 মিনিট হৈ গ'ল, মোৰ মাছখিনি প্ৰায় হৈয়ে গৈছে। আৰু এতিয়া মই 2টা কেঁচা জলকীয়া দি দিছোঁ খোলাত, দি দিছোঁ তাৱাত। এতিয়া মই মাছখিনি ওলটাই আৰু 1 মিনিটৰ কাৰণে দিম হ'বলৈ। আৰু মোৰ মাছখিনি হৈ গ'ল। মই এতিয়া গেছটো বন্ধ কৰি দিছোঁ। আৰু এতিয়া মই মাছখিনি অলপ সময় ঠাণ্ডা হ'বলৈ দিম, তাৰপিছত মই পিটিকা কৰিম। খোলাত দিয়া মাছখিনি পিটিকা কৰিবৰ কাৰণে মই ইয়াতে লৈছোঁ কেইখনমান মান ধনিয়াৰ পাত আৰু এটা লৈছোঁ ডাঙৰ চাইজৰ পিঁয়াজ। এতিয়া মই এইখিনি সৰু সৰুকৈ কাটি ল'ম। মই পিঁয়াজ, মান ধনিয়া আৰু জলকীয়াখিনি সৰু সৰুকৈ কাটি ল'লোঁ। আৰু এতিয়া মই মাছখিনি বেছি ল'ম। মই মাছখিনিৰ পেটুখিনি পেলাই দিম। মই মাছখিনিৰ ভিতৰৰ পেটুখিনি পেলাই দিম। আৰু এনেকৈ মই গোটেই মাছখিনি বাছি ল'ম। মই মাছখিনিৰ ভিতৰৰ পেটুখিনি বাহিৰ কৰি পেলাই দিছোঁ। এয়া চাওক, মই পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ। আৰু এতিয়া মই এড কৰিছোঁ অলপখিনি সৰিয়হ তেল। আৰু এতিয়া মই এইখিনি পিটিকা কৰি ল'ম গোটেইখিনি। আৰু হৈ গ'ল মোৰ খোলাত দিয়া মাছ পিটিকা। এয়া চাওক। তো ফ্ৰেণ্ডছ, কোনে কোনে খোলাত দিয়া মাছ পিটিকা খাই পোৱা নাই, এবাৰ খাই চাব, খাবলৈ বহুত টেষ্টি হয়। আৰু আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।